खरगे राग ना ताल एक ताल
দেবী কমলা সুন্দরী এই বিনোদ বিলাস সৃষ্টির রহস্য ব্রহ্মকুলৰ হৌলবসা সমস্ত জগতত মই ৰাখিছোঁ নিষ্ঠুৰ পুনৰ সংসাৰ লীলাৰ মহান উদ্দেশ্যে মুৰেই নাভিৰ পদ্মজাত ব্ৰহ্ম প্ৰজাপতি আৰু সৃষ্টি কাৰ্যত সৌৰগ্ৰহ অঘাত জলদি কৰিলে সুখ কিন্তু আকস্মিতে তলগল সবাৰে আশ্ৰয়স্থল দেৱী বসুন্ধৰা নাজানিলো সৃষ্টি কৰে সৃষ্টিৰ আদিৰবোৰ যিহেতু চিন্তি আছে মোৰে চৰণ সহস্ৰ বৎসৰ দেৱী নিশ্চয় দেৱী শীঘ্ৰে কৰিব লাগিব সংসাৰ লীলাৰ শুভ আৰম্ভ চোৱা দেৱী দেৱৰ সিনাৰত এই দিশে আহিব লাগিছে আজি মোৰ পৰম সৌভাগ্য লক্ষ্মী নাৰায়ণ একেলগে পালি দৰিখন হে বিশ্ব ব্ৰহ্মাণ্ডৰ গৰাকী হে পৰম করুণাময় জগত জননী এই নিষ্কিম নাৰদৰ শত সহস্ৰ কোটি প্ৰণিপাত গ্ৰহণ কৰিব প্ৰভু নাৰায়ণ নাৰায়ণ নারায়ণ উঠাও দেবর্ষি ভাল প্রভু তোমার সুমধুর হরিনাম শ্রবণ করিবলে পাই আমি নিতাই ধন্য মানি নারায়ণ কোৱাচোন দেবর্ষি প্রভু বৈকুণ্ঠলে অহা উদ্দেশ্য নারায়ণ নারায়ণ উদ্দেশ্য মাথো এটাই দুয়োৰে চৰণ দৰ্শন দয়াময়ৰ কৃপাত পূৰ্ণ হল মোৰ এই অভিলাষ
কিন্তু হে জনার্দন, কিন্তু বুলি ৰলা কিয়? প্ৰকাশ কৰা তোমাৰ মনৰ অভিলাষ। নারায়ণ নারায়ণ, অন্তর্যামী তুমি নারায়ণ, সৃষ্টি স্থিতি প্রলয়ৰ তুমি একমাত্ৰ গৰাকী। তথাপি তুমি নাৰদক সুধিছা যেতিয়া সংক্ষেপতে কওঁ শুনা প্ৰভু। দুৰ্জনৰ অত্যাচাৰত ধৰিত্ৰী আজি ম্ৰিয়মান হৈ অসৰ নিশে আপোনাৰে সেৱিছে চৰণ। বাৰু কওকচোন প্ৰভু, দেৱঋষি ধৰিত্ৰী উদ্ধাৰৰ উপায় আপুনি কেতিয়া কৰিব? দেৱঋষি, প্ৰভু এই বিষয় তুমি অলপো নকৰিবা সংশয়। নারায়ণ কাল প্ৰাপ্ত নহয় মানে দুষ্টৰ একোৱেই নহয় অসম্ভৱ। নারায়ণ সৃষ্টিৰ পাতনিৰ পৰা মই দুষ্টক দমন সন্তকসকলক উদ্ধাৰ কৰি ধৰা ধাবত থাপিম ধৰ্ম। মোৰ প্ৰাণ গোপাল দীনবন্ধু নাৰায়ণ, মোৰ প্ৰাণ গোপাল দীনবন্ধু নাৰায়ণ নাৰায়ণ নাৰায়ণ। অচিৰে মই অত্যাচাৰীসকলক পতন ঘটাই বসুমতী ভাৰ বয় কৰিম লাগে। নাৰায়ণ কিন্তু দেৱঋষি, কিন্তু প্ৰভু এই কাৰ্যত তুমি মোক সহায় কৰিব লাগিব। মই দেৱঋষি, নাৰায়ণ তুমি? নাৰায়ণ বুজিছো বুজিছো। দয়াময় এইবাৰ সৃষ্টিৰ নতুন লীলা মেলিব পাতনি। তুমি বৰ চতুৰ দেৱঋষি। নারায়ণ নারায়ণ চালনাকারী, চালনাকারীয়ে নিশ্চয় চালনা কৰিবই, আৰু মই সেই কথা আগতেই জানিব লাগিছিল। দেৱঋষি কিন্তু সেই জনাৰ্দন, দেৱঋষি এই সৃষ্টি আদি অন্ত বুজা শক্তি মোৰ একেবাৰেই অভাৱ। সমগ্ৰ সমগ্ৰ সৃষ্টি চলে মাথো আপোনাৰ এটি ইংগিতত, দেৱঋষি আৰু সেই ইংগিত শিক্ষাকণ পালেহে মই আপোনাৰ নতচাৰ কৰিব পাৰিম। নে কি কয় প্ৰভু? বাৰু প্ৰভু, আপোনাৰ আজ্ঞা শিৰগত কৰি সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ডৰ কল্যাণৰ অপেক্ষে এই গুৰুতৰ কাৰ্য সাতিবৰ হেতু মই নিজকে কৰোঁগৈ প্ৰস্তুত। বাৰু প্ৰভু, এতিয়া মই বিদায়হে মাগিছো। যোৱা দেৱঋষি। ঈশ্বৰ পৰম বিষ্ণু সচিদানন্দ বিগ্ৰহ অনাদি রৌদ্র গোবিন্দ সর্বকারণ কারণ সর্বকারণ কারণ সর্বকারণ ओम मिटर पैसा बजासी पद में पद्मालय शुभे सर्विता घंपाघे मंदेवी महालक्ष्मी नमस्तुते महालक्ष्मी नमस्तुते महालक्ष्मी नमस्तुते। বৈকুণ্ঠৰ ভৱনে দেখিলো নয়নে লক্ষ্মী নাৰায়ণ হৰি প্ৰভুৰ তুলা চৰণে সোণৰ নূপুৰ বাজে। নাৰায়ণ নাৰায়ণ ৰুণজু নজুন কৰি বৈকুণ্ঠৰ ভৱনে দেখিলো নয়নে লক্ষ্মী নাৰায়ণ হৰি ৰাতুল চৰণতে সোণৰ নূপুৰ বাজে। ৰুণজু নজুন কৰি নাৰায়ণ নাৰায়ণ
খন্তেক বিশ্রামর হেতু। বলো প্রভু। যদিওবা পরম পিতা প্রভুর নারায়ণৰ আদেশ মতে সৃষ্টি কাৰ্য কৰো সমাপন, তথাপিও ৰজমুনে মগ্ন হয় কোনো ক্ষণত পাহৰি যাওঁ অতিষ্ঠ নিজৰ। সেইবাবে মহাঋষি ভৃগুমুনি দ্বাৰাই হতভস্ত হৈ মৰ্ত্য লোকত হেৰুৱালো আপোনাৰ পূজা। সেইবাবে মোক যদি কোনোবাই কৰে তপ আৰাধনা, যাচিবলৈ বাধ্য হওঁ বঞ্চিত বলে। যাওঁ মই নিজ কৰ্তব্যত অগ্ৰসৰ।
ভাই বিজয় দাদা বৈকুণ্ঠৰ পাৰিখত আমি দুইজন যিজনৰ শৰণ দৰ্শন লভিবৰ বাবে নাগ নৰ যক্ষ ৰক্ষ মানৱ দানৱ সকলোৱে কৰিব লাগে কঠোৰ সাধনা তেনেহেন দেৱতাৰ শৰণ বন্দনা আমি নিতেই কৰিব পাৰিছো কোৱা দাদা আমাৰ নিচিনা ভাগ্যৱান আছে জানো এই বিশ্ব ব্ৰহ্মাণ্ডত সঁচা কথা ভাই বিজয় দাদা আমাৰ নিচিনা ভাগ্যৱান নাই কোনোজনে বিশ্ব ব্ৰহ্মাণ্ড তথাপিও ভাই বিজয় কোৱা দাদা মৌন হৈ ৰলা কিয় কিবা হিতো দেখুৱাতে তোমাৰ বিখালিতৰ মন ভাই বিজয় দাদা পৰা নাই বুজিব মই একোকে কিয় আজি মন মোৰ হৈছে চঞ্চল দাদা কোনোবাই কয় যে হুজুৰৰ পৰা অতি শীঘ্ৰে সপ্তাহৰ সুখৰ জীৱন দাদা হৰি হৰি বৈকুণ্ঠৰ নিবাস ভঞ্জিব লাগিব যেন আমি জানতো না উঠে দাদা মিছাতে নহব চঞ্চল দেৱতাৰ আশীৰ্বাদ শিৰ পাতি লৈ লভিছো আশ্ৰয়ো পৰম আত্মা কিবা মই স্বয়ং ছায়া তেনেস্থলত অবাবতে চিন্তাম্বিত হৈ কিয় বাৰু অমংগল কৰিছ সূচনা বন্ধু গোবিন্দ পৰমানন্দ তব বন্ধুৰথ হে পৰদানন্দ কোনোবাই সমস্যৰে হুমৰুৰ হৰিনাম গাই এইফালে আহে গুৱাই যিয়েই কি নহওক লাগে নোৱাৰে লঘুৱে হৰি দৰ্শন অনন্ত তন্ত্ৰময় বিশ্বম কিবা হেতু বাৰে বাৰে জন্ম ব্যাঘাত অনুমতি নাপালে প্ৰভুৰ নোৱাৰো এৰিব পথ ইমান তাৰ উপৰি এনেহেন বিভস্ত বেখেৰে কদাপিও যাব দিব নোৱাৰো প্ৰভুৰ পাখে কি ইমান অপমান হুল হেৰু দাম্ভিক দৰি বৈষ্ণৱ প্ৰমাণ কৰি আপোনাৰ নাম কিয় মাতিছে আপুনি বৈষ্ণৱ ভাদা বৈষ্ণৱ শুনো হেৰো চাৰি সিদ্ধ ব্ৰহ্মাৰ তনয় এনেদৰে বিভস্ত বেখেৰে অহনাই কোনোদিন ভকত বৈষ্ণৱ বালকৰ খেলা ধৰো নহে এইটো বিষ্ণুৰ নিবাস এতিয়াও সন্মানেৰে জনাব অবিলম্বে স্থান কৰ পৰিত্যাগ অসহ্য অসহ্য বয়সত বালক যদিও অতিকে দণ্ডৰে বৰ দল যাও যাও অতি শীঘ্ৰে স্থান কৰ পৰিত্যাগ অসহ্য অসহ্য যা যা অতি শীঘ্ৰে স্থান কৰ পৰিত্যাগ
আমি নিষ্কর্ম ফল তার বাবে অপন নকৰো আখ্যাতি কিন্তু কিন্তু প্রভুর হেবার পরা বঞ্চিত নকরকে ঈশ্বর বিষ্ণুতে থাকে যেন হুদামতি এই ভিক্ষা করে শুধু নাই এই ভিক্ষা করে শুধু স্বাদেৱী চাৰ সিদ্ধ পৰম বৈষ্ণৱ ৰৈ আছে মোৰেই প্ৰতিষাদ প্রভু আমি দয়ে শুভক্রিয়া জানা প্ৰণাম সিদ্ধকৰ ভাল প্ৰভু তুচ্ছ আমি তোমালোকৰ ভক্তি কীৰ্তনক তোমালোকক অপমান কৰি পাৰিষদ জয় আৰু বিজয় অপৰাধ লগাই দয়ৰ বিত্তৰি দুখৰ বাবে আজি মই উজগৰীয়া হৈ ক্ষমা ভিক্ষা বিচাৰি আহিছোঁ প্ৰভু বিহিলা উচ্চিন্দণ্ড দৈদৰি তাৰ বাবে নকৰো আক্ষেপ ভক্ত দুই যদি হয় দুইজনই সেৱা নাই জানিবা নিশ্চয় প্রভু উধা নলদগ্ধ হয় হেৰুৱালো সীতাক্ষিত দিয়া তোমাৰ শেষ দূৰ জয় আৰু বিজয়ক অভিশাপ দিলো ভয়ংকৰ সেইবাবে অনুতপ্ত আমি সিদ্ধকৰ দন্ত দিয়া জগন্নাথ ক্ষীৰ পাতি ল'ম আমি বিধাতাৰ আশীৰ্বাদ নকৰা আক্ষেপ সিদ্ধগণ অভিমানীৰ সেৱকৰ দৰ্পশূন্য হেতু অভিশাপ দিয়ালো নিজে কৰ্ম ফল ভোগ কৰি আহিব পুনৰ্জয় নিষ্কৰ্ম ফলে এবে বৈকুণ্ঠৰ পৰি এবে যোৱা নকৰিবা অলপো সংশয় হেই নাৰায়ণ কিবা মই দয়া কৰি স্থান দিয়া ৰাতুল চৰণত যোৱা ভক্ত হওক মনোবাঞ্ছা পূৰ্ণ হওক তোমালোকৰ হৰি পদে ভজন হৰি পদে ভজন সিদিৰ পুজিবে প্ৰভু চৰণ তোমাৰ ও ভাৰি হাৰি ও ভাৰি ও ভাৰি হাৰি ও
গুণাহেরা জয় আৰু বিজয় প্রভু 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 নকৰিবা অলপ সংশয় প্রভু বৈৰৱে চিন্তা কৰি মোক মুক্তি লাভ কৰিবা খুজিছে প্রভু বৈরিভাবে চিন্তা করি লোভে মুকুতি ত্রজু পখানে বুঝানা এই মহিমা তোমার প্রভু ভাঙি পাতি কুয়া প্রভু কি দরে তরিম আমি অখুর মায়া তুমি ব্রহ্মা তুমি বিষ্ণু তুমি মহেশ্বর কুবের রুণ তুমি যমপুরন্দর তুমি চন্দ্র তুমি সূর্য তুমি দিন রাত্রি অনাথ নাথ তুমি অগতির গতি গুণাহেরা ভক্ত দুইজন প্রভু ব্রহ্ম খাপ কদাবিত নকৰো লংঘ নাই প্রভু এবার কৰি জন্ম লবে তিনিবার নাই প্রভু দেৱদ্ৰোহী নাই বিশ্বদ্ৰোহী নাই ভক্ত দুই হৈ শত্ৰুৰূপে যেতিয়া মোক বৈশ্যপক দুখ আচৰিবা তেতিয়াই দেখা দিবই পতি দণ্ডী ৰূপে এবে যোৱা নকৰিবা অলপ সংশয় কাশ্যপৌৰৰ ঘৰত প্ৰথমে জন্ম লবা দ্বিতীয় গৰ্ভ কাশ্যপৌৰৰ ঘৰত প্ৰথমে জন্ম লবা দ্বিতীয় গৰ্ভ কাশ্যপৌৰৰ ঘৰত প্ৰথমে জন্ম লবা দ্বিতীয় গৰ্ভ
দেবগণ ব্রহ্মার মুখর পরা জানিব পারিছো কাশ্যপ রুখত বই মাতৃ দ্বিতীয় জন্ম দিলে দুটি দৈত্য মহাভয়ঙ্কর অ দেবগণ মহাভয়ঙ্কর আৰু নাম দিলে সিহঁতৰ হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপু নাজানো দেবগণ পুনৰ কি আগতন ঘটে আমাৰ এই অমৰাৱতীপুৰে দেৱৰাজ নাই কোনো চিন্তা কৰ সময়ত দেখা যাব কিমান শক্তিশালী হয় দ্বিতীয় নন্দন দেৱৰাজ দেৱতাৰ যগ গৌৰৱত দেৱপুৰী মৰিছে জানো দৈত্যমালা দ্বিতীয় জুনমান দিনী হৈ দেৱৰহিত চিন্তি শুক্ৰাচাৰ্য ব্ৰাহ্মণৰ চাপিছে ওচৰ নিস্বাৰ্থ পুৰাণৰ বাবে দৈত্য গুৰু আচাৰ্য শুক্ৰই নানাভাৱে কুমন্ত্ৰণা দি দানৱক দিছ দলনি অতি সত্য কথা দেৱৰাজ ইখানলে দগ্ধ হৈ দৈত্য মাতা দ্বিতীয়াজী অতিকৈ নিষ্ঠুৰা দেৱমাতাৰ ৰদিতিৰ ৰহিত চিন্তাই একমাত্ৰ কাম্য জীৱন যেই কি নহওক লাগে তাৰ বাবে হস্কিত নহয় দেৱতা সময়ত দেখা যাব কেনে ভয়ংকৰ হে দ্বিতীয় নন্দন হয় হওক শত শত দৈত্যৰ জনম তাৰ বাবে অলপো নকৰিব আশংকা সৃষ্টি স্থিতিৰ প্ৰলয়ৰ গৰাকী যিজন হয় যদি দেৱতাৰ সহায় লক্ষ লক্ষ দৈত্য আহিলেও নোৱাৰে কৰিব একো অনিষ্ঠাদন যদি অনুমতি এই কথা ক'ব খুজিছো কোৱা বিশ্বকৰ্মা আনন্দৰে দিছো অনুমতি ভৱিষ্যত চিন্তা কৰি দেৱ সমাজৰ চিন্তা কৰি সমগ্ৰ বিশ্ব অম্বাৱতী নগৰৰ চৌপাশে কৰিম নিৰ্মাণ এক অবৈধ দেৱাল ভিন্ন ভিন্ন দেৱতাৰ আলয়সমূহ প্ৰবল মুকুটৰে গাঁঠি নিজ হাতেৰে কৰিম নিৰ্মাণ পাচি দুৰ্গ ঠাই ঠাই সাজি মই পৰম নিবাস দেৱৰাজ ময়ো তাকে কওঁ বিশ্বকৰ্মা উচিত কথা কৈছে আমি সকলো দেৱতাই মিলি দেৱতাৰ নাম অটুট ৰাখিম ধন্য ধন্য বিশ্বকৰ্মা শতবাৰ প্ৰশংসিছো মই ভাগ্য বলে পালো তোমাৰ হেন শ্ৰেষ্ঠ শিল্পীয়ে দেৱ সমাজত তোমাৰ হাতেৰে গঢ়াই অমৰাৱতীপুৰ জিলিকিব চিৰদিন স্মৃতিচিহ্ন হয় তোমাৰে জয়গান গায় বলাইবে দেৱগণ নিজ নিজ কৰ্তব্য সংগ্ৰহৰ
দেবরীর পদ ধুলা পায় ধন্য হলা জি অমরাবতী নারায়ণ কক কক দেবরী আসে জানো কিবা নতুন সম্বাদ বাস বর্তমান নাই কোনো বিশেষ সম্বাদ কিন্তু ভৱিষ্যত বাণী এটি বুটলি আনিছো সৌ আদি মৰতৰ পৰা আদি সত্য ভয়ংকৰ হিৰণ্য কক্ষিপু আৰু তাৰে শহুদৰ ভাতৃ হিৰণ্যাক্ষ বীৰে ভৱিষ্যত আতংকৰ কৰিছে সূচনা প্ৰলয়ৰ ভীষণ খুমকাৰে কৰিছে গৰ্জন দুয়ো বিশ্বজয়ী বুলি সেই দানৱৰ প্ৰতাপ ধৰক হৰি কম্পমান হৈ প্ৰঘুমতি আজি নিজে দেবরী দানবর নিষ্ফলি গর্জনত হব জানো কিবা দেবতার উপকার দেবরী উপকার দেৱতাৰ উপকাৰ দেবরী দেবতার উপকার নাৰায়ণ নাৰায়ণ হাঁহি উঠে শুনি তপবাণী তুমিয়ে কোৱাচোন হেৰ সহস্ৰ লোচন বিশ্ব বৈৰিষয় যদি দুয়ো দৈত্যবীৰ বিশ্বৰ বুকুৰ পৰা ৰব জানো তোমাৰ এই অমৰাৱতীপুৰ ভিন্ন ৰূপ লৈ সুদাখেৰা দেৱ পুৰন্দৰ আৰু আচাৰ্যত অমৰ মণ্ডলী স্বৰ্গ মৰ্ত্য আকাশ পাতাল সকলোকে লক্ষ্য কৰি প্ৰবল বেগেৰে আহি আছে হিৰণ্যাক্ষবীৰ সেইবাবে বিধিমতে কৰা প্ৰতিকাৰ নতুবা ধ্বংস হব অমৰাৱতীপুৰ ধ্বংস হব দেৱভোগ্য বসুন্ধৰা এটি পলকতে এ শুনা শুনা পুৰন্দৰ মোহৰব জনা শুনা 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 দেৱগণ মোহৰব জনা স্বৰ্গ নাৰায়ণ নাৰায়ণ স্বৰ্গৰ অভিমুখে নারায়ণৰ কাষে যোৱা দিনু সমিধান শুনা শুনা পুৰন্দৰ মোহৰব জনা শুনা শুনা দেৱগণ মোহৰব জনা হসে হসে সুসজ্জিত হোৱা দেবরীর কথা তেন্তে বিলম্বরে নাই প্রয়োজন বলাইবে দেবগণ নিজ নিজ কর্তব্য অগ্রহর বলো দেবরাজ
তুই আজি পথরে ভিক্ষারিণী তুই আজি পথরে ভিক্ষারিণী দাদা স্বর্গর দেবতা আরো পৃথিবীর ক্ষত্রিয় সমাজে মদ গর্বে গর্বিত হয়ে এতিয়াও দানবক করে গো অতিথির গর্ভ যত অহংকারী দেবতা সমাজে অরাজ্য বরে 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 দুর্দান্ত দানবপুরী ওতে বিতর করে স্বার্থপর দেবতা সমাজে নকর যদি খেতার যোগ্য প্রতিকার নবচাল পুনর গৌরব নবচাল দক্ষ মাতা চির পুচ্ছ খেই দিতির সম্মান অস্থির নহবা দাদা রথে জননীর মই ব্রহ্ম সম্মান অহংকারী সত্যপর দেব পুরন্দরে শিষ্যে আপন খাতের তার মরণের গতি ধরো যক্ষ রক্ষ আকাশ পাতাল ধ্বংস করে একই নিমিষতে মই ধ্বংস করি সমগ্র ত্রিভুবন এক নতুন সৃষ্টির মই মেলি পাতনি মহাকাল তুরন্ত মোর দানব বাহিনী প্রথমে মই স্বর্গ জয় করি হরির মুখরি অতিথির পারদণ্ড পথ যমরাজর যমদণ্ড হাতে তুলি লই দেবখণ্ডময় করিম স্বর্গ রাজ্য অদেব যুবরাজ যত আছে বীর মহাবীর তরফ করো সকলে সকলে শুন আমারে জগত নয়নে মহাশক্তিবান জি করিব দানবর বিঘ্ন বদন
এবারেই নয় মহাকাল দৈত্যস্বর আজের কর্তব্য গীত গতিকে কঠোর করে যদি কোনো বই অমান্য কাঁদে হো বংশে ধ্বংস করে কেই দুর্বলের দল দেখো আবার দানবর অকতি কিমান আছে যত বীর সৈন্যই দানব কোনত অশ্বরে কবা সকলোকে বিশ্ব ধ্বংসৰ মূৰ্তি ধৰি প্ৰত্যেক সৈন্যই চলাব লাগিব এক যুদ্ধৰ অভিযান শিশুরাজ্য দৈত্যস্বর ললময়ে তীক্ষ্ণ অখির পলয়র ভিখন্ন ধ্বংস করে মেয়েদের কবায় বিশ্ব ধ্বংসময় করিম ঘোষণা কপিব দেবতা দেবতা কক মেদিনী সৃষ্টি হব এক মহা সৃষ্টির কন্ত দেবতার দল এ ফলর পরা নাক করে কহিলম ওম রূপতি দানবর বাবে মাতৃ কিবা হেতু এর মুক্তি করে সাধারণ পুত্র রাগতাহি মুক্ত খিলই আকুত্ত নয়ন দেখো জননী তোমার অভিমানের দিয়া মাতৃদেবী মোর ওকে ঘৃণ করি পলম কারায় খাজি হল হল পুরুষ পুত্র হন মাতৃ অকপটে হৃদয়ৰ কথা কৈছিলো তহঁতক বহুবাৰ মাতৃ কিন্তু এতিয়াও তিৰোতান এনে আৱৰণ লৈ দানৱৰ সৰ্বশক্তি দেশবিখন মাতৃ ভাগে পাতি কোৱা জননী উদ্দেশ্য তোমাৰ কোৱা কোৱা নহয় যদি খাদ্য ৰতি অৱশ্যই পূৰ্ণ হ'ব জননী কামনা মনৰ পুৰবাৰ অ মাতৃ পুনবাৰ কবৰ আগে যদি সোণ হেৰ অবুধ সন্তান ও মাতৃ কোৱা দেৱতা দেবতা অদিতিৰ নন্দন আজি দেৱতাসকলে সৰ্বশ্ৰেষ্ঠ শক্তিমান বুলি আকাশত জয়ধ্বনি কৰিছে হ'বনে মংগলৰুলি ধৰি কৰি সেই জমনীয়ে মোকে বিদ্ৰোহ কৰে পথৰ ভিক্ষা দিলে বুলি সেইবাবে নিতান্ত সমৰ্থ যদিহে তহঁত মাতৃ দৈত্য মাতা নিজে কৈ সদিতিৰ ৰঙা তেজ হাতত বোলাই দেখুৱাম জগতক ভগতে নিজৰ শান্ত হোৱা আৰাধ্য জননী অবাবতে বাক্যবান খানে নকৰিবা আমাক দুগুণে গুতলা প্ৰতিহিংসা প্ৰতিহিংসাৰ দাবানলে দহিছে আমাকো বুকু ফালি চোৱা যদি মাতৃ এই তীক্ষ্ণ শিলৈ দেখা পাবা লিখা আছে হৃদয়ৰ তপ্ত ফলক অভিমানী দেৱতাৰ স্বৰ্গৰ ৰাজসিংহাসন অসাগৰ বিশ্বজয় একমাত্ৰ লক্ষ্য হিৰণ্য ভদ্ৰী মোৰ হিৰণাক্ষ তুৰন্তে খোজোৱা মোৰ দানৱৰ বিপুল বাহিনী জননীয়ে বিচাৰিছে মই মাতৃৰ বকৰ ফুলে শিরোপচ্ছ আরাধ্য
গোখানি পুত্র নহবা অস্থিরা তোমার শক্তিতে দীপ্তমান হৈ প্রলয়ৰ বিঘন হুঙ্কারে স্বর্গ মধ্য মেদিনী কোপায় ভয়ঙ্কর গদাধারে হিরণাক্ষ যাব আসি স্বর্গর অভিমুখে শুনি তব উদ্দীপনা বাণী অন্তরত লভিছো মই অশেষ প্ৰেৰণা প্ৰতি হিংসা প্ৰতি হিংসাৰ দাবানল অতিশে উথলি দেৱতাৰ তপ্ত ৰক্তেৰে মই কৰিম পূৰণ ও মাতৃ দেৱতাৰ তপ্ত ৰক্তেৰে মই কৰিম পূৰণ বীর পুত্র হিরণ্যকশিপু মাতৃ সাগরা পৃথিবীর অধীশ্বর তুমি তথাপিতো না ভাবিবা যে বিশ্ব জয় ইমান সহজ দেৱৰ অবৈধ হৈ প্ৰতিশোধ পুৰাবৰ বাবে কঠোৰ সাধনা লাগিব তোমাক এতিয়া মই যাওঁ মোৰ কথা ৰাখিবি মনত জননী দিতেৰ কাৰখিনিলে কোনোবাই চকুৰ টোপনি দিনে দেখাই প্রতিহিংসার দাবানল জ্বলিছে কেবল বিশ্ব জয় করে আখিব যেদিনা ঘুরে বীর ভদ্রে হিরণাক্ষ বোর এই দিন কেমন যে তৃপ্তি পাব জল দিয়ে মহারাজ কন ও কায়াথু নাথ তুমি কি ভাবি আছা অকলে অকলে স্নেহৰ কায়াথু চাৰ জীৱন সংগিনী নাই তাৰ কোনো চিন্তাৰ কাৰণ উপহাস নালাগে কৰিব কোৱা বাৰু প্ৰিয়তম কোনো বাৰু ভাবি গুণি থাকা তুমি মাজে সময় অকলে অকলে কায়াথু মাতৃসমে প্ৰিয় ভাতৃ গৈছে আজি দিগ্বিজয়ৰ ক্ষেত্ৰ সত্যপৰ দেৱতাৰ ওপৰত প্ৰতিশোধ পুৰাবৰ বাবে মাতৃগাজী উন্মাদিনী প্ৰায় আৰু তাৰ বাবে কায়াথু আজি মই ইমান চিন্তিত কি কলা মহাৰাজ বিশ্বজয় কামনা আজিও দানৱ ৰাজনৰ মহাৰাজ মিনতিৰে জনাও পুনৰ বন্ধ কৰা এই আয়োজন মিনতিৰে জনাও পুনৰ মিনতিৰ কায়াথু অধৰ্মই বাঢ়িব প্ৰভাৱ বন্ধ কৰি দিও যদি যুদ্ধৰ অভিযান তুমি ভবাৰ দৰে বাৰ্ষিবনে দানৱৰ সখ্যাতি ধৰা মহাৰাজ অপযোগ কুখ্যাতি গ্লানিয়ে দানৱৰ যশ গৌৰৱত নিশ্চয় সফল হ'ব পাৰে কলংক কালিমা কায়াথু জন্মলভিয়াই দৈত্যৰ কোলত নোৱাৰে কৰিব কেবে সখ্যাতি গৰ্জন যিমানেই নকৰক লাগে জন্ম যদি লভে কোনোবেই দৈত্যৰ কোলত সেদিনাৰে পৰা তাক অনাৰ্য মাৰিবৰ বুলি দুৰ্দান্ত দানৱ বুলি দূৰতে বিদূৰ কৰে কাপুৰুষ স্বাৰ্থপৰ দেৱতা সমাজে বীৰৰ ৰমণী তুমি বীৰৰ দুখিত আগেই নাছিলো জনা ইমান দুৰ্বলা বুলি দানৱৰ তুমি ৰাজেশ্বৰী নুবুজিবা ভুল তুমি দানৱ পিষ্টৰ কায়াথু বীৰ দুহিতা মই বীৰৰ ৰমণী যুদ্ধৰ নামত মই কাহানিও নহওঁ কাতৰ সেই বুলি অধৰ্মই অভিযান কিবাদৰে কৰোঁ সমৰ্থন অত্যাচাৰ উপিদয় লোৱা যদিও মহামন্ত্ৰ কৰি জানিবা নিশ্চয় স্বামী
ধ্বংস হ'ব দৈত্যকুল, ধ্বংস হ'ব তুমি নিজে দৈত্যচৰ। স্তব্ধ হোৱা কায়াত নালাগে শুনাব মোক আৰু এনো অৱচন। সৃষ্টি হলে ধ্বংস হৈ, জন্ম হলে মৃত্যু হৈ, জানে সকলোৱে ও সাগৰ বিশ্বজয়ী একমাত্ৰ কামনা হিৰণ্যৰ অদিতিৰ সোণৰ হৰণ ধূলিত মিহলাই স্বৰ্গ ৰাজ্যত অৰুৱাময় দানৱৰ বিজয় মহাৰাজ, মিনতি জনাওক পুনৰ বন্ধ কৰা এই আয়োজন। নুশুনাবা আদেশ স্বামী, ভাতৃ তোমাৰ আহক উভতিত অনাৰ্থক যুদ্ধ শক্তিকৈ নহয় জ্ঞানীৰ কাম। অধৰ্মৰ বাঢ়িব প্ৰভাৱ, লোৱা নাথ ধৰ্মৰ আশ্ৰয়, জননীও বাঢ়িব প্ৰভাৱ। ধৰ্ম অনাথ ধৰ্ম, ধৰ্ম অনাথ ধৰ্ম, কি কথা কায়াত ধৰ্ম অনাথ ধৰ্ম। ধৰ্ম শুনি শুনি ধৰ্মৰ মহিমা জ্বলা কলা হৈছে মোৰ কাম। নালাগে ঘূৰাব মোক আৰু ধৰ্মৰ মহিমা। সৃষ্টিৰ কন্তকময় আতংক বিশ্বৰ চন্দ্ৰ তৰা গ্ৰহ নক্ষত্ৰ সকলো চলিব লাগিছে আজি মোৰেই নিৰ্দেশত। প্রলয়ৰ ভীষণ সংকাৰে স্বৰ্গ মধ্য মেদিনী কপাই হওয়া যাত্ৰা কৰে স্বৰ্গৰ অভিমুখে বীৰ ভাতৃ মোৰে হিৰণ্যাক্ষ বীৰ। শুনা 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 কায়ত হোক জয়ধ্বনি করি দানব বাহিনীয়ে আমারই জয় গান করিছে প্রসার। ভুল স্বামী ভুল, জয় গান নুহে হেতু বিষাদৰ গান। দানৱৰ জয়লক্ষ্মী উৰি যায় দূৰ দেশলৈ, জ্বলালা জেইকুৰা জুই শ্ৰৱণ ধ্বংস হেতু নিৰ্বাপিত নহ'ব কদাপি। সময়ত দেখিবা স্বচক্ষে কিবা হয় পৰিণাম। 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 পরিণাম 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 চিন্তা করে ভয়াতুর অপতথ্য জনে তবে তো না জানা নারী কেহর নিমিত্তে বলে যুদ্ধর আয়োজন এই অভিশপ্ত জীবনের খবররে পেলাবরে ভাবে সত্যরূপে চিন্তা করে অনন্ত দেবক নমাই আনিব লাগিব মই বৈকুণ্ঠৰ পৰা। আৰু তাৰ বাবে দেৱদ্ৰোহী বিশ্বদ্ৰোহী এক মহা আতংকৰ সৃষ্টি কৰি মেক মহা প্ৰলয় সৃষ্টি কৰি মেঘ মহাপ্ৰলয়, সৃষ্টি কৰি মেঘ মহাপ্ৰলয়ৰ, সৃষ্টি কৰি মেঘ মহাপ্ৰলয়। বলো মহাকাল, যাও আমি স্বর্গর অভিমুখে, শক্তির পরীক্ষা হব আজি
দেব দানব হৃদয়ের প্রতি স্তরে স্তরে প্রতি ধমনীতে রণতৃষ্ণা বাহে মোর প্রবল বেগেরে ও মহাকাল পাঞ্চারু চৈক্যচম প্রতিদ্বন্দ্বী যোদ্ধামূল যুবরাজ দানবর প্রসন্ন বিক্রম ধ্বংস হব দেবগণ এতি পলকতে ইন্দ ইন্দক্তক কাহিলম স্বর্গ নিহিংসখন দানবর প্রত্যেক নয় রণভূমি করি কম্পমান দেখব জগতর দানবর শক্তি ধন্য ধন্য মহাকাল ধন্য হয়ে দানব বাহিনীর জ্বলিছে প্রবল বেগের দানবর প্রলয় অগ্নি অন্য হব স্বর্গপুরে অন্য হব নিজেই পুরন্ধর তারই নিমিত্তে হৌয়া জননী থিতিয়ে রণ সন্ধিমূর্তি ধরে হাতত মুক্ত খিলই বারে বারে মু করে আর খিবা বীর পুত্র হিরণ্যক্ষ মাতৃ লুয়া লুয়া হে মুক্ত হে জননীর और हे নির্মাণ চলছে চলছে অগ্নেয়গিরি এই দৈত্য হকটি নাই নাই করু পরিচারাজি জুয়া পুত্র জুয়া পাহি নকরিবা অরূপ সংশয় পাপ হক পুণ্য হক নারাগে ভাবিব লোক বিজয় করে তুমি মহাশক্তিবান মাতৃ নকরি পাহল পখন্দে দেবকুল ধ্বংস করি দেখুয়াম কত শক্তি ধরে দিতির নন্দন শুনা শুনা মাতৃ রণভেদী রণবাদ্য বাজিছে সঘনে মুখে আপ্পা নিছে জয়ধ্বনি করি বোলা বোলা মাতৃ দিয়া দেখুৱাই ক'ত আছে ফিৰু দেৱতাৰ অভেদ্য দুৱাৰ পুত্র বলা দেব মাতা গর্বিত দিতিয়াজি হবই নিশ্চয় নির্মূল নয়ন সাৰ্থক হব আজি বিধুপন দৃশ্য মহাকাল ধৰা জয়ধ্বনি মেদিনী কপাই জয় দত্তরাজ জয় রিতাজা হিরণিক জয় রিতাজা হিরণিক মহাযজ্ঞ আজি কৰি আয়োজন প্ৰতিহিংসাৰ জিয়া অন্তৰত ৰাখি দানৱক উত্তেজিত কৰি সতিনীৰ স্বৰ্গ ৰাজ্য আজি কৰিম সৰকাৰ নাই দয়াৰাই ক্ষময়াই আজি ভৱনাৰ হৃদয়ত আছে মাথো পুত্ৰ স্নেহ অতিশয় অপত্য স্নেহত তেতিয়াজি আপোন পাহৰা
মাতৃ পুনৰ আহিলে তুমি এই ঠাইত আচৰিত হলাকে মাত্ৰ আচৰিত নহও কোনো কথাই মাতৃ চোৱা চোৱা সুদূৰৰ ফালে কি তোৰে আমাৰ দেৱগণে কৰিছে প্ৰৱেশ সেই চাই থাকা মাতৃ তুমি নীলগৰ পৰা অকল সিমানেই নহয় পুত্ৰ মাতৃ লোৱা লোৱা এই প্ৰতিহিংসাৰ জুই জ্বলন্ত প্ৰতি অদিতিৰ সোণৰ সংসাৰ আজি ভস্মীভূত কৰি মুহূৰ্ততে খেদোৱা পুত্ৰ খড়গৰ পৰা ভিক্ষাৰিণী পেখেৰে আজি অদিতি চৰকাৰী অৰণ্যত কৰিছে প্ৰৱেশ অৰণ্যত কৰিছে প্ৰৱেশ মাতৃ প্রতিহিংসা অগ্নিহিংসা জ্বলিব ভিন্ন হব স্বর্গপুরী খন্দ হব বারিশা নন্দন কানন রাজরানী শশিক বলে রে করিলাম মোরে অর্ধাঙ্গিনী আসু আসে যত স্বর্গপুরীর রম্ভা মেরকা তিলোত্তমা সকল খব মোর বিরাট কামিনী হিংসা প্রতি হিংসা আচৰিত অতি আচৰিত লক্ষ অলক্ষ দেৱসেনানীয়ে নোৱাৰিলে বাধা দিব সেই দুৰ্জয় দানৱক দেৱল অলংঘ গড় কৰি আক্ৰমিছে অমৰাৱতীপুৰত দানৱ সেনাই নহব এতিয়াও বাকী আছে বৰুণ পৱন এতিয়াও বাকী আছে বিশ্বকৰ্মা বিশ্বকৰ্মা দেৱতা যোৱা বৰুণ শিলাবৃষ্টি বজ্ৰপাত নিৰ্বাপিত কৰা দানৱৰ সেই প্ৰচণ্ড অগ্নিত ব্ৰহ্মাৰ পৰা বলিয়ান হৈ দিতিৰ নন্দনে আজি প্ৰলয়ৰ জ্বলালে অগ্নিদেৱ দানৱৰ প্ৰধানত দেৱতাৰ ৰম্যপুৰী দহিছে নিজে তথাপিও দেৱগণ নহবা হতা পাইখ্যা মানে বাধা দিয়া শক্তি অনুসৰি অজুহুৱা দেৱগণ হস্ত ধৰি হবা চপলৰ ৰুদ্ৰমূৰ্তি ধৰি আহিল সেই দুটাৰ দানৱ ভয় নাই বিশ্বকৰ্মা হস্ত কৰিছো ধাৰণ আহিলেও হিৰণ্য হাৰিব আজি সমৰ ক্ষেত্ৰত কত সহেরো নীলাস দেবতা রমণীর আসলত মুখ লুকুয়াই কত পলাবি হেরো নীলাস দেবতা দাম্ভিক দানৱ আৰু এখোজো আগ নাবাঢ়িবি ক কিবা হয়তো নষ্ট কৰি অভেদ্ৰা দেৱাল চুৰৰ নিচিনা তই মনে মনে আহি আক্ৰমিছ অমৰাৱতী লাগে যদি কিবা ভিক্ষা ক সোনকালে ভিক্ষা সঁচাকৈ পুৰন্দৰ তহঁতৰ ওচৰত আছে এটিমাত্ৰ ভিক্ষাবোৰ ক পাৰিবিনে অজানিতে কৰিব প্ৰদান প্ৰাণ ভিক্ষাৰ বাহিৰে যিহকেই নিবিচাৰ দিম বুলি মই দিলো পৰিস্থিতি প্ৰাণ ভিক্ষা দেৱতাৰ ওচৰত প্ৰাণ ভিক্ষা নোখোজে দানৱে আছে যদি শক্তি তহঁতৰ ৰণ ভিক্ষা দেৱ নকৰি পলম দূৰ হলে অৱশ্যে দিব লাগিব তই দেৱাংগিনী
শশী অসহ্য অসহ্য শুন হেৰ দাম্ভিক দানৱ এনে বাক্য পুনবাৰ কৰি উচ্চাৰণ নামাতিবি নিজে ঐ নিজৰ মৰণ কি চাই আছা দেৱগণ বিশ্বৰ কণ্টকে দুৰ্জয় দানৱক বধ কৰি ততালিৰে দূৰ কৰা বিশ্বৰে অশান্তি মোকোতো তাকেই লাগে নীলাচ দেৱতা মহাকাল কি চাই আছে আক্ৰমণ কৰা সাগের লীলাসে দেবতা দানবর নিষ্ফল গর্জন কিদরে তোর দেবগুণে করিছে প্রলয়ন এনে ক্ষুদ্র শকতিকে লয়ে দেবতা দেবতা বলে দিয় পৰিচয় নালাগে মুখৰ কথা জানো ভালদৰে নিজে কেনেদৰে পুত্ৰ লাভ কৰিলে সেই দ্বিতীয় বাখ্যাৰ প্ৰবৃত্তি ধৰি কাল সন্ধিয়াপুৰত কামিনী মোহিনী সাজি যাদুৰ প্ৰভাৱত পৰিলে কাশ্যপৰ নিজৰ কাণত পুত্ৰৰ আগত মাতিৰ উপযোগ নাগাবি দুৰ্মতি বেশ তেন্তে সেয়ে লাগিলে
মাতৃ ধন্য ধন্য পের পুত্র হিরণাক্ষ মোর মাতৃ মাতৃ আজি তোর হল পরিহুল দেব শূন্য যে অমরাবতী ভিক্ষা তিনি বেখেরে হটিনি অদিতিয়া যে হরগয়েরি অরণ্যতে করিছে প্রবেশ দেবেন ত্রাণী খসি আজি খুশি হাস্যমি করেন মা তিনি আজি খুকটি কাতর পুত্র মাতৃ কাক সাপিয়া নিজ হাতে তুলি দিউতুর বিজয়র মুকুট মাতৃ তোমার আশীর্বাদে বিজয় মুকুটময় আনন্দরে করিছু গ্রহণ কিন্তু মাতৃমোর রণতৃষ্ণা নহল পূরণ রণতৃষ্ণা মোর বাহে গনে গনে মাতৃ দিয়া আশীর্বাদ পাও যেন যজ্ঞচম প্রতিদ্বন্দ্বী যোদ্ধা মোর পুত্র মাতৃ জননীর আশীর্বাদ লভি খবর পাবে পূর্ণ হব তোর মনৰ কামনা মাতৃ কিন্তু বলে রই গলা কেউ মাতৃ ভাবিছা হবলা রণতৃষ্ণা দূর হলে মৃত্যুয়ে মোক ধরিব সাৱতী মৃত্যুই ভয় নকৰে হিৰণ্যাক্ষ বিনে চাটেন্দ্র পুত্র মাতৃ মোর বীর সুরামণি মাতৃ হেরা রঙে বিশ্ব জয় করিবে পারিব প্রাণ ভরে দৃশ্য আশীর্বাদ পাবি তই যজ্ঞ প্রতিদ্বন্দ্বী যাও এবে বিষারি মোর যজ্ঞ সং প্রতিদ্বন্দ্বী বিষারি